কাকো কেনেত নকৰে শিলাদিত্য দেৱে, কোনেও প্ৰতিৰোধ কৰিব নোৱাৰে শিলাদিত্য, কাৰণ শিলাদিত্য দেৱ হেনো প্ৰকৃত অসম প্ৰেমী। মই জানো যে মোক কোনো ৰখাব নোৱাৰে, মোক কোনো কিয় ৰখাব নোৱাৰে, কাৰণ মই দেশপ্ৰেমী মানুহ, মই অসম প্ৰেমী মানুহ, মই এজন অসমীয়া, এইকাৰণে মোৰ এইটো ধৰ্ম, মোৰ জাতিক বচাব লাগিব। অখিল গগৈক পুনৰ তোলা ধোনা দিলে বিজেপি বিধায়ক শিলাদিত্য দেৱে। অখিল গগৈয়ে সদায় বাংলাদেশী মুছলমানৰ বাবে মাত মাতিছে আৰু বাংলাদেশী মুছলমানৰ বাবে দালালি কৰে অখিল গগৈয়ে। বাংলাদেশী মুছলমানসকলৰ কাৰণে মাত মাতে, তেওঁলোকৰ কাৰণে দালালি কৰে। এটা দোকানদাৰী হৈ গৈছে আৰু, দোকান এটা খুলি বহিছোঁ, কেনেকৈ আমি চান্দা উঠাব পাৰোঁ, কিবা এটা ছাবজেক্ট লাগে, সেই লৈ পেলাই তেওঁলোকৰ এই ধৰণৰ মন্তব্য। বাংলাদেশী মুছলিম সংগঠনৰ লগত লিংক আছে অখিল গগৈৰ। বাংলাদেশী মুছলিম সংগঠনৰ পৰা অখিললৈ আহে পুঁজি। অখিল গগৈৰ নিচিনা কিছুমান মানুহ, কিছুমান লিডাৰ, তেওঁলোকে বাংলাদেশী মুছলিম সংগঠনৰ লগত লিংক আছে, তেওঁলোকৰ পৰা ফাণ্ডছ আহে, স্পনচৰশ্বিপ পায়। শিলাদিত্যৰ অভিযোগ, NRCত বাধা দিব বিচাৰিছে অখিল গগৈয়ে, কাৰণ NRC বাধাগ্ৰস্ত হ'লেই লাভ হ'ব বাংলাদেশী মুছলমানৰ, সেইবাবেই আন্দোলনৰ দোকান খুলিছে হেনো অখিল গগৈ। অখিল গগৈ এতিয়া NRCও নষ্ট কৰিব বিচাৰিছে, আমাৰ বাংলাদেশীৰ মুছলমানক যিটো আমি ব্যৱস্থা ল'ব বিচাৰিছোঁ তেওঁলোকক অসমৰ পৰা খেদিবৰ কাৰণে, তাৰ কাৰণে তেওঁ উল্টা পদক্ষেপ লৈ আছে যে তেওঁলোকে কেনেকৈ বচাব লাগে। ইমানতে ক্ষান্ত নাথাকি শিলাদিত্যই অখিলে অসমীয়া আৰু অসমৰ বাঙালী লোকৰ মাজত বিভাজনৰ বীজ সিঁচিছে বুলিও অভিযোগ কৰে। অখিল গগৈ এতিয়া বিচাৰি আছে কি, যদি অসমীয়া আৰু বঙালীৰ মাজত যদি সংঘাত সৃষ্টি হৈ যায় তেতিয়াহ'লে বাংলাদেশী মুছলমানসকলৰ কাৰণে ভাল হৈ যায়। হোজাইৰ পৰা প্ৰণৱ শৰ্মাৰ ৰিপৰ্ট, News 18, অসম নৰ্থ ইষ্ট।